Dergaon দুৰ্ঘটনাৰ বাবে জগৰিয়া ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ 17টা নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ চক্ৰ পৰিদৰ্শকৰ অভিযোগ নামৰ পাতে পাতে নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ গাফিলতিৰ বিৱৰণ 2024 চনৰ 3 জানুৱাৰীত গুলাঘাটৰ বসাভৰলুৱাত সংঘটিত হৈছিল কৰুণ দুৰ্ঘটনা কমাৰবন্ধৰ পৰা টিলিঙা মন্দিৰলৈ 50 জন লোক অহা বাছখনত তীব্ৰবেগে খুন্দা মাৰিছিল একেটা লেনেৰে অহা ট্ৰাকখনে ভয়ংকৰ দুৰ্ঘটনাই কাঢ়ি নিছিল 3 শিশুসহ 14 জন লোকৰ প্ৰাণ এটা খুন্দাতে কমাৰবন্ধা গাঁৱক পৰিখালিত পৰিণত কৰা সেই ঘটনাৰ তদন্ত চলাই 5 মাহ 10 দিনৰ ভিতৰত চক্ৰ পৰিদৰ্শকে সাজু কৰিছে ব্যতিক্ৰমী অভিযোগনামা দুৰ্ঘটনাত ফচৰাচৰ চালকৰ বিৰুদ্ধে অভিযোগ উঠাৰ বিপৰীতে এই ঘটনাত বিচাৰৰ কাঠ গঢ়াত উঠিছে 17টা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান বিভাগীয় কৰ্তৃপক্ষই অভিযোগনামা দাখিল কৰিছে আৰু ইয়াৰ ব্যতিক্ৰম কথাটো হৈছে কি মানে ফচৰাচৰ এনেকুৱা ঘটনাৰ ক্ষেত্ৰত যোনে গাড়ীখন চলায় তেওঁকে অভিযুক্ত হিচাপে অভিযোগনামা দাখিল কৰা হয় কিন্তু ইয়াৰ ব্যতিক্ৰমটো হৈছে যোনটো ৰোড কনষ্ট্ৰাকশ্যন কোম্পানী ৰোড কনষ্ট্ৰাকশ্যনৰ লগত জড়িত যিসকল বিল্ডাৰ্ছ আছিলে তেওঁলোকৰ 17 জন বিল্ডাৰ্ছৰ এগেইনষ্টত অভিযোগনামা দাখিল কৰিছে অভিযোগনামাত চক্ৰ পৰিদৰ্শকে বৰ্ণনা কৰিছে ৰাজ্য কপাই যোৱা দুৰ্ঘটনাৰ কাৰণ দেৰগাঁৱৰ বালিজানৰ 600 মিটাৰ অংশত মেৰামতিৰ কাম চলি থকাৰ বাবে সেইদিনা ওৱান ৱে কৰা আছিল পথচোৱা কিন্তু ওৱান ৱে কৰা পথত নাছিল সাংকেতিক চিহ্ন নাছিল কোনো ডাইভাৰ্চনৰ ব্যৱস্থা যাৰ বাবে কাহিলি পোৱা পিকনিক পাৰ্টি কঢ়িয়াই নিয়া বাছখনক প্ৰচণ্ড জোৰে খুন্দা মাৰিছিল একে দিশেৰে অহা ট্ৰাকখনে ওৱান ৱে হৈ থকা পথত সাংকেতিক চিহ্ন নিদিয়াৰ বাবে 17টা নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 304, 201, 406 আৰু 34 ধাৰাত ৰুজু হৈছে গোচৰ এইটো চাৰ্কল ইনস্পেক্টৰে তেওঁ ইনভেষ্টিগেটিং অফিচাৰে তেওঁ অভিযোগনামা দাখিল কৰিছে 17টা পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান ৰুখত পৰিছে যদিও আইনে এতিয়াও ঢুকি পোৱা নাই কয়লা কঢ়িয়াই নিয়া তীব্ৰবেগী ট্ৰাকখনক বাছত খুন্দা মৰা ট্ৰাকখনত আছিল অবৈধভাৱে কঢ়িয়াই অনা কয়লা অভাৰলোডেড কয়লা কঢ়িয়াই অনা ট্ৰাকখনৰ তদন্ত নোহোৱাত সৃষ্টি হৈছে ৰহস্যৰ 17টা পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ লগতে অবৈধ কয়লা কঢ়িয়াই অনা ট্ৰাকখনো বিচাৰৰ কাঠ গঢ়াত উঠিব বুলি আশা কমাৰবন্ধাৰ প্ৰতিঘৰ ভুক্তভোগীৰ লগতে ৰাজ্যবাসীৰ গোলাঘাটৰ পৰা ইউনিচালিৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দেৰগাঁৱৰ দুৰ্ঘটনাৰ বাবে জগৰীয়া ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ 17টা নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ চক্ৰ পৰিদৰ্শকৰ অভিযোগনামাৰ পাতে পাতে নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ গাফিলতিৰ বিৱৰণ 2024 চনৰ 3 জানুৱাৰীত গোলাঘাটৰ বসাভৰলুৱাত সংঘটিত হৈছিল কৰুণ দুৰ্ঘটনা কমাৰবন্ধৰ পৰা টিলিঙা মন্দিৰলৈ 50 জন লোক অহা বাছখনত তীব্ৰবেগে খুন্দা মাৰিছিল একেটা লেনেৰে অহা ট্ৰাকখনে ভয়ংকৰ দুৰ্ঘটনাই কাঢ়ি নিছিল 3 শিশুসহ 14 জন লোকৰ প্ৰাণ এটা খুন্দাতে কমাৰবন্ধা গাঁৱক পৰিখালিত পৰিণত কৰা সেই ঘটনাৰ তদন্ত চলাই 5 মাহ 10 দিনৰ ভিতৰত চক্ৰ পৰিদৰ্শকে সাজু কৰিছে ব্যতিক্ৰমী অভিযোগনামা দুৰ্ঘটনাত ফচৰাচৰ চালকৰ বিৰুদ্ধে অভিযোগ উঠাৰ বিপৰীতে এই ঘটনাত বিচাৰৰ কাঠ গঢ়াত উঠিছে 17টা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান বিভাগীয় কৰ্তৃপক্ষই অভিযোগনামা দাখিল কৰিছে আৰু ইয়াৰ ব্যতিক্ৰম কথাটো হৈছে কি মানে সচৰাচৰ এনেকুৱা ঘটনাৰ ক্ষেত্ৰত যোনে গাড়ীখন চলায় তেওঁকে অভিযুক্ত হিচাপে অভিযোগনামা দাখিল কৰা হয় কিন্তু ইয়াৰ ব্যতিক্ৰমটো হৈছে যোনটো ৰোড কনষ্ট্ৰাকশ্যন কোম্পানী ৰোড কনষ্ট্ৰাকশ্যনৰ লগত জড়িত যিসকল বিল্ডাৰ্ছ আছিলে তেওঁলোকৰ 17 জন বিল্ডাৰ্ছৰ এগেইনষ্টত অভিযোগনামা দাখিল কৰিছে অভিযোগনামাত চক্ৰ পৰিদৰ্শকে বৰ্ণনা কৰিছে ৰাজ্য কপাই যোৱা দুৰ্ঘটনাৰ কাৰণ দেৰগাঁৱৰ বালিজানৰ 600 মিটাৰ অংশত মেৰামতিৰ কাম চলি থকাৰ বাবে সেইদিনা ওৱান ৱে কৰা আছিল পথচোৱা কিন্তু ওৱান ৱে কৰা পথত নাছিল সাংকেতিক চিহ্ন নাছিল কোনো ডাইভাৰ্চনৰ ব্যৱস্থা যাৰ বাবে কাহিলি পোৱা পিকনিক পাৰ্টি কঢ়িয়াই নিয়া বাছখনক প্ৰচণ্ড জোৰে খুন্দা মাৰিছিল একে দিশেৰে অহা ট্ৰাকখনে ওৱান ৱে হৈ থকা পথত সাংকেতিক চিহ্ন নিদিয়াৰ বাবে 17টা নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 304, 201, 406 আৰু 34 ধাৰাত ৰুজু হৈছে গোচৰ এইটো চাৰ্কল ইনস্পেক্টৰে তেওঁ ইনভেষ্টিগেটিং অফিচাৰে তেওঁ অভিযোগনামা দাখিল কৰিছে 17টা পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান ৰুখত পৰিছে যদিও আইনে এতিয়াও ঢুকি পোৱা নাই কয়লা কঢ়িয়াই নিয়া তীব্ৰবেগী ট্ৰাকখনক বাছত খুন্দা মৰা ট্ৰাকখনত আছিল অবৈধভাৱে কঢ়িয়াই অনা কয়লা অভাৰলোডেড কয়লা কঢ়িয়াই অনা ট্ৰাকখনৰ তদন্ত নোহোৱাত সৃষ্টি হৈছে ৰহস্যৰ 17টা পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ লগতে অবৈধ কয়লা কঢ়িয়াই অনা ট্ৰাকখনো বিচাৰৰ কাঠ গঢ়াত উঠিব বুলি আশা কমাৰবন্ধাৰ প্ৰতিঘৰ ভুক্তভোগীৰ লগতে ৰাজ্যবাসীৰ
গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।